নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। মই আজি আপোনালোকক ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনৱাড়ী ইচি চেণ্টাৰ সম্পৰ্কে কিছু কথা ক'বলৈ আহিছোঁ। পোনপ্ৰথমতেই মই অংগনৱাড়ী বা ইচিচি চেণ্টাৰবিলাকত কেনেধৰণে ডিচিপ্লিন বা নিয়মানুৱৰ্তিতা বজাই ৰাখিব লাগে সেই সম্পৰ্কে মই কিছু কথা ক'ব বিচাৰিছোঁ। গতিকে এনেকুৱা অংগনৱাড়ী বা পূৰ্ব শৈশৱকালৰ শিক্ষা প্ৰদান কৰা যিবোৰ কেন্দ্ৰ থাকে সেইবিলাকৰ দৈনিক যি ৰুটিন, সেই দৈনিক ৰুটিন কেনেকুৱা ধৰণৰ হ'ব লাগে আৰু এই দৈনিক ৰুটিন প্ৰস্তুত কৰোঁতে কেতবোৰ বিশেষ কথাৰ প্ৰতি আমি চকু দিব লাগিব। যেনে এনেকুৱা কাৰ্যকলাপ ছাত্ৰ ছাত্ৰীৰ কাৰণে অন্তৰ্ভুক্ত কৰিব লাগিব যিবোৰত ছাত্ৰ ছাত্ৰীয়ে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব পাৰে আৰু যিবোৰ কাম কাজত ছাত্ৰ ছাত্ৰীয়ে নিজাববীয়াকৈ কোনো ধৰণৰ হুলস্থুল নকৰাকৈ এনে কামবিলাক কৰিব পাৰে। এনে কামবোৰ পৰিকল্পনা কৰোঁতে সদায় ছাত্ৰ ছাত্ৰীসকলৰ ব্যক্তিগত, সৰু আৰু ডাঙৰ দলীয় নিৰ্দেশনা প্ৰদান কৰিব পৰা বা ডাঙৰ দলীয় যোগাযোগ সম্পন্ন কৰিব পৰা কাৰ্যসূচীহে অন্তৰ্ভুক্ত কৰিব লাগে। এনেকুৱা কাৰ্যসূচীবিলাকৰ ব্যৱস্থা কৰোঁতে সেই পৰিৱেশটোত যাতে শিশুসকলে সক্ৰিয়ভাৱে যিবোৰ বয় বস্তু থাকে, যিবোৰ সামগ্ৰী থাকে, সেইবোৰ যাতে এক্সপ্ল'ৰ কৰিব পাৰে বা সেইবিলাক যাতে তেওঁলোকে নিজাববীয়াকৈ উদ্ঘাটন কৰিব পাৰে সেই সম্পৰ্কে চকু দিব লাগিব। শিশুসকলৰ যি বিভিন্ন প্ৰয়োজন থাকে সেই প্ৰয়োজনবিলাক পূৰণ কৰিব পৰাকৈ এনে কাৰ্যসূচীসমূহ সদায় ফ্লেক্সিবল হ'ব লাগিব। অৰ্থাৎ এইবোৰ ছাত্ৰ ছাত্ৰীৰ বিভিন্ন প্ৰয়োজন পূৰণ কৰিব পৰাকৈ এইবোৰ প্ৰস্তুত কৰিব লাগিব। ভিতৰত আৰু বাহিৰত খেলিব পৰা কাৰ্যসূচীৰ ব্যৱস্থা কৰিব লাগিব। শিক্ষকৰ দ্বাৰা পৰিচালিত আৰু ছাত্ৰ ছাত্ৰীৰ দ্বাৰা পৰিচালিত কাৰ্যসূচীৰ ব্যৱস্থা কৰিব লাগিব। এনেধৰণৰ কথাবোৰ যদি আমি লক্ষ্য কৰি দৈনিক যি তেওঁলোকৰ কাৰ্যতালিকা প্ৰস্তুত কৰোঁ তেনেকুৱা ধৰণৰ কাৰ্যতালিকাই শিশুসকলক যথেষ্ট উপকৃত কৰিব পাৰিব। এতিয়া তেনেকুৱা ধৰণৰে এখন দৈনিক কাৰ্যতালিকাৰ উদাহৰণ মই দিব ওলাইছো। যেনে ৰাতিপুৱা সময়ত যেতিয়া শিশুসকল এনে অনুষ্ঠানলৈ যায় তেতিয়া প্ৰথম ৰাতিপুৱাৰ 30 মিনিট তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰাৰ্থনা বা কেনেকৈ মানুহক স্বাগতম জনাব লাগে, কথা পাতোঁতে এনেকুৱা ধৰণৰ কামবোৰ কৰাব লাগে। তাৰপিছতে 80 মিনিট সময় তেওঁলোকে মুক্তভাৱে খেলিব পৰা বা বিভিন্ন ধৰণৰ অন্যান্য খেলত তেওঁলোকে অংশগ্ৰহণ কৰাৰ সুবিধা দিব লাগিব। তাৰপিছতে 30 মিনিট সময় তেওঁলোকক বাহিৰত খেলা যিবোৰ, অৰ্থাৎ আমি যিবোৰক আউটডোৰ গেমছ বুলি কওঁ, সেইবোৰ খেলত অংশগ্ৰহণৰ সুবিধা দিব লাগিব। 40 মিনিট সময় তেওঁলোকক গুড বাই চাৰ্কল টাইম, যাৰ অন্তৰ্গত হ'ব বিভিন্ন ধৰণৰ সাধু কোৱা বা বিভিন্ন ধৰণৰ কবিতা কোৱা, এনেকুৱা ধৰণৰ একোটা নিৰ্দিষ্ট বিষয়ৰ ওপৰত ভিত্তি কৰি এইবোৰৰ ব্যৱস্থা কৰিব পৰা যায়। তাৰপিছতে আহিছে যে বিদ্যালয়সমূহে যি ছাত্ৰ ছাত্ৰীক প্ৰস্তুতকৰণৰ কাৰ্যসূচী বিভিন্ন অন্তৰ্ভুক্ত কৰে তেনেকুৱা 30 মিনিট সময় তেনেকুৱা কাৰ্যসূচীৰ ব্যৱস্থা কৰিব লাগিব। আৰু সাধাৰণতে এনেকুৱা কাৰ্যসূচীসমূহ 5-6 বছৰীয়া ল'ৰা ছোৱালীৰ কাৰণে কৰিব পৰা যায় আৰু এনেকুৱা কাৰ্যসূচী প্ৰতিদিনে যাতে ছাত্ৰ ছাত্ৰীৰ দৈনিক ৰুটিনত অন্তৰ্ভুক্ত কৰিব পৰা যায় তাৰ প্ৰতি চকু ৰাখিব লাগে। এতিয়া এনেকুৱা ধৰণৰ অনুষ্ঠানসমূহত যেতিয়া শিশুৰ কাৰণে পাঠ্যক্ৰম প্ৰস্তুত কৰা হয় তেতিয়া পাঠ্যক্ৰম প্ৰস্তুত কৰোঁতে আমি কেনেকুৱা ধৰণৰ নীতিবোৰ মানি চলিব লাগে তাৰ ওপৰত মই আলোকপাত কৰিব ওলাইছো। যেনে খেলা ধূলাটো শিশুৰ শিকনৰ সদায় ভিত্তি হ'ব লাগিব আৰু শিক্ষাৰ ভিত্তি হ'ব লাগিব কলা, অৰ্থাৎ আৰ্ট। শিশুসকলে কি চিন্তা কৰে সেই চিন্তা সম্পৰ্কীয় শিশুৰ যি বৈশিষ্ট্য, সেই বিশেষ বৈশিষ্ট্যসমূহ এনে পাঠ্যক্ৰমে চিনাক্তকৰণ কৰিব পাৰিব লাগিব।
শিশুসকলক কোনো বিষয়ত পাণ্ডিত্য অৰ্জন কৰাতকৈ তেওঁলোকে যাতে ভাল অভিজ্ঞতা আহৰণ কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিব লাগে। প্ৰতিদিনৰ যি দৈনিক কাৰ্যতালিকা থাকে তাত তেওঁলোকৰ কাৰণে চিনাকি আৰু বিভিন্ন ধৰণৰ চেলেঞ্জ প্ৰদান কৰিব পৰা কাৰ্যসূচীৰ ব্যৱস্থা কৰিব লাগিব। বিভিন্ন ধৰণৰ আনুষ্ঠানিক আৰু অনানুষ্ঠানিক যোগাযোগ সাধন কৰিব পৰা কাৰ্যসূচীৰ ব্যৱস্থা থাকিব লাগিব। ছাত্ৰ ছাত্ৰীৰ কাৰণে বিভিন্ন ধৰণৰ পাঠ্যপুথি বিষয়ক আৰু ছাত্ৰ ছাত্ৰীৰ কলাত্মক বিকাশ কৰিব পৰা দুই ধৰণৰ কাৰ্যসূচীয়ে ইয়াক অন্তৰ্ভুক্ত কৰিব লাগিব বা তাৰ সংমিশ্ৰণ বা ব্লেণ্ড ঘটাব লাগিব। বিভিন্ন ধৰণৰ ওচৰতে স্থানীয়ভাৱে উপলব্ধ যি বয়বস্তু আছে বা যি কলা আছে বা যি জ্ঞান আছে সেই ওচৰতে আহৰণ কৰিব পৰা বা স্থানীয় ভিত্তিক আহৰণ কৰিব পৰা কাৰ্যসূচীৰ ওপৰত গুৰুত্ব দিব লাগিব। ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ কামৰ প্ৰেক্টিচ বা অনুশীলন কৰাব লাগিব আৰু এই অনুশীলনবোৰ কৰাওঁতে ছাত্ৰ ছাত্ৰীয়ে যাতে মুক্তভাৱে কৰিব পাৰে তেওঁলোকৰ কাৰণে কোনো যাতে ৰিজিডিটি বা ধৰাবন্ধ নাথাকে তাৰ ওপৰত গুৰুত্ব দিব লাগিব। আৰু সদৌ শেষত ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য ভালে ৰখা বা স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন নীতি নিয়ম পালন কৰা বা বিভিন্ন ধৰণৰ স্বাস্থ্যকৰ অভ্যাস যাতে ছাত্ৰ ছাত্ৰীৰ এই কাৰ্যসূচীসমূহৰ মাজেৰে ঘটাব পৰা যায় সেই সম্পৰ্কে চকু দিব লাগিব। গতিকে এনেকুৱা কিছুমান নীতিৰ ওপৰত ভিত্তি কৰি যদি পাঠ্যক্ৰমখন প্ৰস্তুত কৰা হয় তেতিয়াহ'লে নিশ্চয়কৈ অংগনবাড়ী বা ECC চেণ্টাৰসমূহে ছাত্ৰ ছাত্ৰীৰ যি শিক্ষা সেই শিক্ষাৰ দিশত থকা তেওঁলোকৰ উদ্দেশ্যত উপনীত হ'ব পাৰিব। গতিকে আজিলৈ এইখিনি ক'লো। ধন্যবাদ।